নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা বিশ্বকাপ জয়ৰ পিছত হাৰিকেনৰ বাবে বাবাৰ ৰছৰ আবদ্ধ হৈ পৰা টীম ইণ্ডিয়া অৱশেষত উপস্থিত হৈছে স্বদেশত গ্ৰান্টলি এডামছ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ পৰা বিশেষ চাৰ্টাৰ বিমান যোগে উৰা মৰা টীম ইণ্ডিয়াই বৃহস্পতিবাৰে পুৱা 6:20 অৱতৰণ কৰে দিল্লী বিমানবন্দৰত ৰোহিত শৰ্মা নেতৃত্বাধীন ভাৰতীয় ক্ৰিকেট দলটোক দিল্লী বিমানবন্দৰত উষ্ম আদৰণি জনালে বিচিচিআই কৰ্তৃপক্ষৰ লগতে পৰিয়াল তথা অনুৰাগীসকলে ইয়াৰ পিছতে হোটেল আই টি চি ময়ূৰত উপস্থিত হোৱা দলটোক জনালে আদৰণি বিশাল কেক কাটি আদৰণি জনালে টীম ইণ্ডিয়া বৃহস্পতিবাৰে টীম ইণ্ডিয়া সাক্ষাৎ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক হোটেলৰ পৰা পোনে পোনে দিল্লীৰ প্ৰধানমন্ত্ৰীৰ বাসগৃহত উপস্থিত হয় ভাৰতীয় ক্ৰিকেট দলটো লোককল্যাণ মাৰ্গত প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰাৰ লগতে ৰোহিত বাহিনী একেলগে গ্ৰহণ কৰে পুৱাৰ আহাৰ বৃহস্পতিবাৰে মুম্বাইৰ নাৰিমন পইণ্টত বিশাল ভাৰতীয় দলৰ বিজয়ী ৰেলী খোলা বাছত উঠি টীম ইণ্ডিয়াৰ দলটোৱে সম্ভাষণ জনায় অনুৰাগীসকলে আৰু ইয়াৰ পিছতে ৱানখেৰে ষ্টেডিয়ামত ভাৰতীয় দলটোক জনোৱা হয় সম্বৰ্ধনা মহাবাহু ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে যদিও এতিয়াও বিপদসীমাৰ ওপৰেৰে বৈছে জলস্তৰ ব্ৰহ্মপুত্ৰৰ বাঢ়নি পানীত বুৰ গৈছে কালিপুৰৰ চক্ৰেশ্বৰ মন্দিৰৰ বিষ্ণু মন্দিৰ ব্ৰহ্মপুত্ৰৰ পানীয়ে লাচিত ঘাটৰ বীৰ লাচিতৰ প্ৰতিমূৰ্তি স্পৰ্শ কৰিবলৈ অলপহে বাকী তিনিদিন ধৰি বানৰ কবলত ধাৰাপুৰ পাণ্ডু শান্তিপুৰ কুমাৰপাৰা আদি অঞ্চল আনহাতে যিকোনো মুহূৰ্ততে ফাঁচি বজাৰত সোমাব পাৰে ব্ৰহ্মপুত্ৰৰ পানী বৰ্তমান মহাবাহুৰ জলস্তৰ 50.62 চেণ্টিমিটাৰ ৰাজ্যত বান বিভীষিকা চৰকাৰী তথ্য অনুসৰি উজনি নামনি মিলি 29খন জিলাৰ 2800খন গাঁও বানৰ কবলত পৰিছে নেৰানেপেৰা বৰষুণৰ ফলত বিপদসীমাৰ ওপৰেৰে বৈছে বৰাক ব্ৰহ্মপুত্ৰকে ধৰি কেইবাখনো নৈ উপনৈৰ জলস্থল এতিয়ালৈকে বানত ক্ষতিগ্ৰস্ত হৈছে 16,25,79 লোক আৰু ৰাজ্যৰ 515টা আশ্ৰয় শিবিৰত আছে 25,744 জন বান আক্ৰান্ত আশ্ৰয় শিবিৰত আছে 11,038 জন পুৰুষ আৰু 9,874গৰাকী মহিলা ৰাজ্যৰ আশ্ৰয় শিবিৰত আছে 4,694টা শিশু বৰ্তমানলৈকে ৰাজ্যত বানত 43গৰাকী লোকৰ সলিল সমাধি ঘটিছে ইফালে বানৰ কবলত পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বহু অংশ বানৰ কবলত পৰিছে 11,20,165টা জীৱ জন্তু বানত ঘৰ দুৱাৰ বাট পথ জলভংগ হৈ পৰাত বানপীড়িতৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে সত্ৰ নগৰী মাজুলীত কাল ৰূপ ধাৰণ কৰিছে মহাবাহু ব্ৰহ্মপুত্ৰই বানে উটুৱাই নিছে 26টা বাসগৃহ ঘৰ বাৰী হেৰুৱাই সৰ্বশান্ত হৈ বহুজনে হিয়া ঢাকুৰি কান্দিছে ডিব্ৰুগড় টেঙা খাটত বুঢ়ী দিহিঙে ছিঙিলে হাতী বন্ধা মাথাউৰি কিছু পৰিমাণে হ্ৰাস পাইছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি বান কমিছে যদিও বন্য জীৱকুলৰ মাজত এতিয়াও হাহাকাৰ অৱস্থা ৰাষ্ট্ৰীয় উদ্যানখনৰ 223টা বন শিবিৰৰ 177টা বন শিবিৰ জলমগ্ন হৈ আছে বানৰ প্ৰকোপত ওখ স্থান বিচাৰি একাংশ বন্যপ্ৰাণী আশ্ৰয় লৈছে উদ্যানৰ হাইলেণ্ড আৰু কাৰ্বি পাহাৰত আনহাতে একাংশ বন্যপ্ৰাণী ওলাই আহি আশ্ৰয় লৈছে জনাঞ্চলত বুধবাৰে নিশা মানুহৰ পাকঘৰত পুৱনি কোঠাত আশ্ৰয় লোৱা পহু উদ্ধাৰ কৰিছে বন বিভাগে বিহালীত নাহৰ ফুটুকীৰ আক্ৰমণত এজনৰ মৃত্যু হৈছে মৃত লোকজনৰ নাম হৈছে মহম্মদ হুছেইন গছৰ ডাল গাঁঠিবলৈ যোৱাৰ সময়তে লোকজনক আক্ৰমণ কৰিছে বুধবাৰে সন্ধিয়াৰ পৰা নিখোজ হৈ আছিল মহম্মদ হুছেইন বৃহস্পতিবাৰে পুৱাই আৰক্ষী বন বিভাগে উদ্ধাৰ কৰিছে লোকজনৰ মৃতদেহ বৰ্তমানো পিঞ্জৰাবদ্ধ হোৱা নাই নাহৰ ফুটুকীটো পাণ্ডুৰ শিৱ মন্দিৰ চুইচ গেটো পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নিৰ্মীয়মান চুইচ গেটৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নোহোৱাৰ বাবে ব্ৰহ্মপুত্ৰৰ পানী প্ৰৱেশ কৰিছে অঞ্চলটোত শীঘ্ৰে বানৰ সমস্যা সমাধান কৰাৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী পূৰ্বতকৈ কিছু উন্নতি হৈছে মাজুলীৰ বান পৰিস্থিতি হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃহস্পতিবাৰৰ পৰা আৰম্ভ হৈছে ভগা মাথুৰি নিৰ্মাণ কাম আৰম্ভ হ'ব মাজুলীত বুধবাৰে জলসম্পদ মন্ত্ৰীৰ ঘোষণাৰ পিছতে তৎপৰ হৈছে মাজুলীৰ জলসম্পদ বিভাগ বৃহস্পতিবাৰে পুৱা মাংগলিক কাৰ্যসূচীৰে শুভাৰম্ভ কৰে বিধায়ক ভুৱন গামে বুধবাৰে মাজুলীত ভগা মাথুৰি পৰিদৰ্শন কৰি 10 দিনত কাম সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিছিল জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাই এই নিৰ্দেশৰ পিছতে জিঅ' বেগ আৰু মেগা জিঅ' টিউবৰ কাম আৰম্ভ কৰিছে মাজুলীত বৃহস্পতিবাৰে মাজুলীৰ বান পৰিস্থিতি পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মাজুলীৰ বান পৰিদৰ্শনৰ বাবে ঢকুৱাখানৰ চিচি টেকেলি ফুটা মথাউৰি আৰু মাতমৰা জিৰ' পইণ্টত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰে অৰ্ধনিৰ্মিত মথাউৰি আৰু গৰাখহনীয়া কাজিৰঙাৰ পিছত এইবাৰ বানে সংহাৰী ৰূপ ধাৰণ কৰিছে এশিঙীয়া গড়ৰ ৰম্য ভূমি পবিতৰা অভয়াৰণ্যত ইতিমধ্যে পবিতৰা অভয়াৰণ্যৰ প্ৰায় 80% এলেকা বুৰ গৈছে বানত বানৰ কবলত পৰিছে পবিতৰাৰ 15টাকৈ বন শিবিৰ অভয়াৰণ্যখনৰ গড় আৰু আন আন জীৱ জন্তুসমূহে আশ্ৰয় লৈছে ওখ স্থানত পবিতৰা অভয়াৰণ্যৰ পোহনীয়া হাতীকেইটাক স্থানান্তৰ কৰা হৈছে মায়াঙৰ হিলৈ খুন্দালৈ অৱশ্যে বানৰ সৈতে মোকাবিলা কৰিবলৈ সম্পূৰ্ণৰূপে সাজু হৈ আছে পবিতৰা বন বিভাগ বানৰ সুযোগ গ্ৰহণ কৰি যাতে কোনো চোৰাং চোকাৰীয়ে অভয়াৰণ্যখনত প্ৰৱেশ কৰিব নোৱাৰে তাৰ প্ৰতিও চোকা নজৰ ৰাখিছে পবিতৰা কৰ্তৃপক্ষই
পবিতৰা বন্য জীৱজন্তু সমূহে যাতে খাদ্য সংকটত নপৰে তাৰ প্ৰতি সষ্টম হৈ আছে বন বিভাগ উল্লেখযোগ্য যে দুই এদিনতে বানৰ প্ৰকোপ হ্ৰাস নাপালে খাদ্য ক্ষেত্ৰত সমস্যা হয়তো সন্মুখীন হ'ব পাৰে জীৱজন্তু শিৱসাগৰ দিখৰ পিছত এবাৰ দিচাং নদীয়ে কাল ৰূপ ধাৰণ কৰিছে দিচাং নদী বাহনী পানীত ডুব গৈছে বেদবাৰী চেলেঙিবাৰী খামোন ইতৰাতলি মাউট গাঁও বাক্সৰ বিস্তীৰ্ণ এলেকা হাহাকাৰ লাগিছে কেইবা শতাধিক পৰিয়ালৰ বিগত আঠ দিন ধৰি কৃত্ৰিম বানত কপ পকাইছে ডিব্ৰুগড় চহৰ নেৰানেপেৰা বৰষুণৰ ফলত হোৱা কৃত্ৰিম বানে ভয়ংকৰ ৰূপ লৈছে ডিব্ৰুগড় মহানগৰত কৃত্ৰিম বানে ডিব্ৰুগড় চহৰত ন ন অঞ্চল প্লাৱিত কৰিছে কেইবাদিনো ধৰি বিচ্ছিন্ন হৈ আছে বিদ্যুৎ সংযোগ ডিব্ৰুগড় চহৰৰ বঙালগাঁও বাণীপুৰৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়াৱহ অৱস্থা ৰাষ্ট্ৰীয় ঘাইপথত এককাল পানী বাহন বিকল দুৰ্ঘটনাগ্ৰস্ত হৈছে শ শ বাহন ভয়াৱহ অৱস্থাৰ মাজেৰে বৈছে সকলো ঘৰৰ বিচনাৰ ওপৰত ওলাইছে সাপ বিষাক্ত জলজীৱ বহু পৰিয়াল জলবন্দী ডিব্ৰুগড়ৰ পানীত উটি অহা জাবৰ সোমোৱাৰ পৰা ৰক্ষা পাবলৈ টিনেৰে বেৰিব লগা হৈছে গৃহৰ দুৱাৰমুখ বিগত সপ্তাহত কোনো প্ৰশাসনিক লোক নাই ৰাইজৰ খবৰ ল'বলৈ বিগত 5 দিনে নাই বিদ্যুৎ যোগান ক্ৰমান্বয়ে বান পৰিস্থিতি জটিল ৰূপ ধাৰণ কৰিছে দক্ষিণ কামৰূপৰ সুন্তলিত বৰ্তমানেও বৃদ্ধি পাই আছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বিপদসীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী বৃহত্তৰ সুন্তলিৰ প্ৰতিখন গাঁও সম্প্ৰতি পানীৰ তলত বানৰ পানী ডুব গৈছে বিভিন্ন শস্য পথাৰ ব্ৰহ্মপুত্ৰৰ জলস্তৰ অধিক বৃদ্ধি পোৱাৰ ফলত বিপদত পৰিছে অসম আৰক্ষী সুন্তলি আৰক্ষী চকীত সোমাইছে বাহনী পানী আৰক্ষী চকীখনৰ সকলোতে কেৱল পানী আৰু পানী একাঠো পানী ডুব গৈছে আৰক্ষী চকীৰ সকলো কোঠা কৰ্তব্য কৰাত অসুবিধাৰ সন্মুখীন হৈছে আৰক্ষী লোকক বিপদসীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ পানী গোৱালপাৰাৰ কলিতাপাৰাত ব্ৰহ্মপুত্ৰৰ বানৰ সংঘাই ৰূপ ঘৰে ঘৰে সোমাইছে পানী ফলত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ৰাইজৰ মাজত ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে বুৰাই পেলাইছে চহৰখনৰ কেইবাটাও অঞ্চল গহপুৰত বান পৰিস্থিতিৰ বুজ ল'লে বিশ্বনাথ জিলা আয়ুক্ত ডঃ নেহা যাদৱে গহপুৰৰ বিভিন্ন বানপীড়িত এলেকাসমূহৰ লগতে আশ্ৰয় শিবিৰতো বৰ্ণাটৰ দুখ দুৰ্দশাৰ বুজ লয় বানাক্ৰান্তক সকলো ধৰণৰ সহায় সহযোগিতা কৰাৰ আশ্বাস দিয়ে জিলা আয়ুক্তই ব্ৰহ্মপুত্ৰৰ বানপানীত ক্ষতিগ্ৰস্ত শোণিতপুৰ জিলাৰ বৰচলাৰ বচা শিমলুৰ আশ্ৰয় শিবিৰত এতিয়া বানাক্ৰান্তৰ আৰ্তনাদ এক নং বচা শিমলুৰ বান শিবিৰত বানাক্ৰান্তৰ লোকসকলে তীব্ৰ খাদ্য সংকটৰ সন্মুখীন হোৱাৰ লগতে বিশুদ্ধ খোৱা পানী শিশু খাদ্য বা পশু খাদ্যৰ অভাৱ ঘটিছে বান শিবিৰত নাই চিকিৎসা সেৱাও ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে প্লাৱিত কৰা বৰচলাৰ বচা শিমলু অঞ্চলটোৰ 3খন গাঁৱৰ 2 শতাধিক পৰিয়ালে টেকবস্তিত আশ্ৰয় শিবিৰত যোৱা 4 দিন ধৰি আশ্ৰয় লৈ আছে শোণিতপুৰ জিলা প্ৰশাসনে যিধৰণে সাহায্য প্ৰদান কৰিব লাগিছিল আজিও প্ৰদান কৰা নাই পৰ্যাপ্ত সাহায্য বৰপেটাৰ ভোগেৰপাৰ গাঁও ব্ৰহ্মপুত্ৰ বানত সম্পূৰ্ণৰূপে জলমগ্ন হৈ পৰিছে গাঁওখনৰ প্ৰতিটো পৰিয়ালৰ ঘৰৰ ভিতৰত এবুকু পৰ্যন্ত পানী সোমাইছে দেওবাৰৰ পৰাই ব্ৰহ্মপুত্ৰৰ পানী সোমাই গাঁওখন সম্পূৰ্ণৰূপে ডুবাই পেলাইছে বানৰ কবলত পৰি গাঁওবাসীয়ে এতিয়া আশ্ৰয় লৈছে বহৰী বাঁহবৰ মাথাউৰি সোমবাৰৰ পৰা মথাউৰিত আশ্ৰয়লৈ থকা পৰিয়ালসমূহে বান সাহাৰ্য পোৱা নাই আৰু খোৱা পানীৰো কোনো ব্যৱস্থা হোৱা নাই গৰু ছাগলীৰ বাবেও কোনো নাই খাদ্য যাৰ ফলত এতিয়া চৰম সমস্যাৰ সন্মুখীন হৈছে বানপীড়িত লোকসকল বান পৰিস্থিতি পৰিদৰ্শন কৰিবলৈ গহপুৰত দাসকলাত উপস্থিত হৈছে অসম তৃণমূল কংগ্ৰেছৰ ৰাজ্যিক সভাপতি ৰিপুণ বৰা দাসকলা বান শিবিৰ আশ্ৰয় লোৱা বনাৰ্থসকলৰ খবৰ লোৱাৰ লগতে খাদ্য সামগ্ৰী বিতৰণ কৰে ৰিপুণ বৰাই মৰিগাঁৱত বানাক্ৰান্তৰ খবৰ ল'বলৈ উপস্থিত হ'ল কৃষিমন্ত্ৰী অতুল বৰা মৰিগাঁৱত উপস্থিত হৈ মন্ত্ৰী অতুল বৰাই প্ৰশাসনক বানাক্ৰান্তই যাতে সকলো ধৰণৰ সাহাৰ্য লাভ কৰে তাৰ প্ৰতি চকু ৰাখিবলৈ নিৰ্দেশ দিয়ে ৰাজ্যত জলপ্ৰলয় ফেনে ফুটুকাৰে উফন্দি উঠিছে নৈ উপনৈ জলস্তৰ বিপদসীমাৰ ওপৰেৰে বৈছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ ক্ৰমাৎ বান পৰিস্থিতিয়ে জটিল ৰূপ ধাৰণ কৰিছে ধুবুৰী জিলাৰ বিলাচীপাৰাৰ বিভিন্ন প্ৰান্তত বানৰ কবলত প্ৰায় 7 শতাধিক গাঁও বিলাচীপাৰা মহকুমাৰ প্ৰায় 15খন গাঁও পঞ্চায়তত বানৰ কবলত ইফালে হাতীপুটা দ্বিতীয় গাঁও পকী দলঙৰ লগতে ট্ৰেন্সফৰ্মাৰো উটুৱাই দিছে ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে বানৰ কবলত পৰি হাহাকাৰ অৱস্থা পশুধনৰ এই ক্ষেত্ৰত ধুবুৰী জিলাৰ প্ৰশাসনক শীঘ্ৰে বানপীড়িত লোকৰ খবৰ ল'বলৈ দাবী জনাইছে বানাক্ৰান্তই শদিয়াত বানে বিধ্বস্ত কৰিলে বহুকেইখন গাঁও বাহনী পানীয়ে শদিয়াত ভয়ংকৰ ৰূপ ধাৰণ কৰাৰ লগতে নাজলনাথল অৱস্থা বান বিধ্বস্ত অঞ্চলসমূহত অসম জাতীয় পৰিষদৰ সম্পাদক জগদীশ ভূঞাই পৰিদৰ্শন কৰিছে বান বিধ্বস্ত অঞ্চলসমূহ দক্ষিণ শালমৰাৰ ফকিৰাগঞ্জত ভয়াৱহ বান পৰিস্থিতি বৃদ্ধি পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ বানৰ কবলত পৰিছে ন ন গাঁও দক্ষিণ শালমৰা ৰাজচক্ৰ অন্তৰ্গত প্ৰায় 150খনতকৈ অধিক গাঁও বানৰ কবলত পৰিছে বাহনী পানীত কেইবাটাও বাট পথ উঠুৱাই নিয়াৰ লগতে আন কেইবাটাও উটি যোৱাৰ উপক্ৰম হৈছে ফকিৰগঞ্জৰ উহা বজাৰ সংযোগী ধাপানপাৰা আৰ চি চি দলঙৰ এটা অংশ উটুৱাই নিছে বৰলুইতে যাৰ ফলত সমগ্ৰ অঞ্চলৰ যোগাযোগ ব্যৱস্থা ব্যাহত হৈ পৰিছে বানপানীৰ ফলত মানুহৰ সহবাস কৰিবলগীয়া হৈছে এতিয়া জীৱ জন্তুৰ সৈতে ইপিনে বানাক্ৰান্তৰ খবৰ ল'বলৈ জনপ্ৰতিনিধি উপস্থিত নোহোৱাৰো অভিযোগ কৰিছে ভুক্তভোগীয়ে
বৰাকত অধিক জটিল হৈ পৰিছে বান পৰিস্থিতি করিমগঞ্জ হাইলাকান্দি আৰু শিলচৰত মাথাউৰি ভাগি প্লাবিত কৰিছে এখনৰ পিছত এখনকৈ গাঁও জলমগ্ন হৈছে কেবাখনো গাঁৱৰ হাজাৰ হাজাৰ পৰিয়াল হাইলাকান্দি পি ডাব্লিউ ডি পথৰ ওপৰেৰে পানী বাগৰাত সম্পূৰ্ণৰূপে ব্যাহত হৈছে যান বাহনৰ চলাচল করিমগঞ্জৰ বদৰপুৰৰ কান্দিগ্ৰাম এলেকাত বৰাক নৈৰ বাহনী পানীয়ে ছিঙিলে মাথাউৰি মুহূৰ্তৰ ভিতৰতে বৰাকৰ পানীয়ে প্লাবিত কৰে কেবাখনো গাঁও বদৰপুৰৰ কান্দিগ্ৰামত মাথাউৰি ছিগাৰ ফলত প্ৰায় পঞ্চাছ হাজাৰ লোক গৃহহীন হৈছে করিমগঞ্জ জেলার বরাক কুশিয়ারা লঙাই নৈয়ে লৈছে ভয়ঙ্কর রূপ বিপদসীমার উপরে বসে তিনিখন নৈর জলস্তর লঙাই নৈর পানিয়ে প্লাবিত করেছে ন ন অঞ্চল বরাকত বানপানীয়ে পুনৰ ধারণ করেছে ভয়ঙ্কর রূপ নৈসমূহৰ বাহনী পানীয়ে প্লাবিত করেছে বহু অঞ্চল বৃহস্পতিবারে বানত পৰি এজন বৃদ্ধর মৃত্যু হয়েছে মৃত লোকজন হয়েছে বিমল চন্দ্র সাহা পাছত বদরপুর আরক্ষী ঘটনাস্থলীত উপস্থিত হয়ে মৃতদেহ উদ্ধার করেছে হাইলাকান্দিত পুনৰ গাতাখাল নৈর বাহনী পানীয়ে ছিগিছে মাথাউৰি মোহনপুর এলাকার বেড়াখালৰ মাথাউৰি ছিঙি হাহাকাৰ অৱস্থা তিনিটা স্থানত মাথাউৰি ছিঙি জলমগ্ন কেইবাখনো গাঁৱৰ হাজাৰ হাজাৰ পৰিয়াল ইফালে হাইলাকান্দি মোহনপুৰ শিলচৰ পি ডাব্লিউ ডি পথৰ ওপৰেদি বৈছে পানী ফলত পথটোৰে সম্পূৰ্ণৰূপে বন্ধ হৈছে যান বাহনৰ চলাচল কাছাৰৰ হালচাপৰা টুকুৰা কামতো ছিগিছে মাথাউৰি বৰাক নৈ বাহনী পানীয়ে মাথাউৰি ছিগাৰ ফলত বিভীষিকাময় পৰিৱেশৰ সৃষ্টি হৈছে ভগ্ন মাথাউৰিৰে হুৰাহুৰে পানী সোমাই জলমগ্ন কৰিছে বিস্তীৰ্ণ অঞ্চল কাছাৰৰ টুকুৰা গ্ৰামতো মাথাউৰি ছিঙাৰ ফলত নিমিষতে হালচাপৰা শ্ৰীকোণা শিলচৰ করিমগঞ্জৰ ৰাষ্ট্ৰীয় ঘাইপথকে ধৰি কেইবাটাও অঞ্চল বুৰ গৈছে প্ৰায় পোন্ধৰ হাজাৰ লোকে বানৰ কবলত পৰিছে বৰাক নদীৰ জলপৃষ্ঠই বিপদসীমা অতিক্ৰম কৰাত কাছাৰ জিলাত সৃষ্টি হৈছে তীব্ৰ আতংক গহপুৰৰ বানপীড়িত এলেকাসমূহৰ বানাক্ৰান্তসকলে এতিয়া আশ্ৰয় শিবিৰত দিন কটাবলগীয়া হৈছে বানপানীৰ এই সমস্যাত খাদ্য খোৱা পানীৰ সমস্যাই দেখা দিছে প্ৰশাসনক বানপীড়িতৰ সমূহত আশ্ৰয় শিবিৰত উপযুক্ত খাদ্য খোৱা পানী আৰু ঔষধ প্ৰদানৰ দাবী জনাইছে বানপীড়িতসকলে আজিও কলিয়াবৰত অপৰিৱৰ্তিত বান পৰিস্থিতি এতিয়াও কলিয়াবৰৰ পঁচিছখনকৈ গাঁও জলমগ্ন হৈ আছে কেইবা হাজাৰ লোক বানত ক্ষতিগ্ৰস্ত হৈছে ইপিনে বাহনী পানীৰ ফুট কলঙত কমিছে যদিও এতিয়াও কিন্তু ঘৰ দুৱাৰ স্কুল কলেজ উপমণ্ডল কাৰ্যালয় জখলাপথ আৰক্ষী নিৱেশ সকলোতে আছে পানী কলিয়াবৰৰ বান শিবিৰত আশ্ৰয় লৈ থকা বানাক্ৰান্তৰ খবৰ ল'বলৈ শিবিৰে শিবিৰে গৈ উপস্থিত হৈছে স্থানীয় বিধায়ক তথা মন্ত্ৰী কেশৱ মহন্ত একেদৰে বানাক্ৰান্তক চৰকাৰৰ ফালৰ পৰা সকলো সাহায্য প্ৰদানৰ প্ৰশাসনক নিৰ্দেশ দিছে মন্ত্ৰীগৰাকীয়ে অপৰিৱৰ্তিত দৰঙৰ বান পৰিস্থিতি মঙলদৈ মোৱামাৰী গাঁও পঞ্চায়ত অন্তৰ্গত গেৰিমাৰী মোৱামাৰী বৃহত্তৰ অঞ্চলত হাহাকাৰ অৱস্থা বহু পৰিয়াল এতিয়া আৱদ্ধ হৈ আছে বানত ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে মঙলদৈ নৈ উপনৈসমূহ বিপদসীমাৰ ওপৰত গৈছে যাৰ বাবে বানাক্ৰান্ত পৰিয়ালসকলৰ মাজত এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে দৰঙৰ পাঁচটা ৰাজচক্ৰৰ এশ পঁচিছখন গাঁও জলমগ্ন ইতিমধ্যে মঙলদৈ চহৰত চাৰিটাকৈ আশ্ৰয় শিবিৰ স্থাপন কৰা হৈছে পূব মঙলদৈ কলেজ আৰু মঙলদৈ নগৰপালিকা নিম্ন বুনিয়াদী বিদ্যালয় আই টি আই আৰু কলেজিয়েট হাইস্কুলত স্থাপন কৰা হৈছে আশ্ৰয় শিবিৰ অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি নগাঁও কাৰ্বি আংলং সীমান্তত এটা মাতৃহাৰা হাতী পোৱালি উদ্ধাৰ কৰা হৈছে বানত সাঁতুৰি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে এবছৰীয়া হাতী পোৱালিটো পিছত গোবিন ৰংফাৰ ভিলেজ চি ডব্লিউ আৰ চি কৰ্তৃপক্ষ হাতী পোৱালিটো ট্ৰেংকুলাইজ কৰি বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰলৈ লৈ যায় বানৰ মাজতে কাজিৰঙাত বনৰীয়া গাহৰিৰ আক্ৰমণ বানপীড়িত থাকিব নোৱাৰি বানপানীত থাকিব নোৱাৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছে বনৰীয়া গাহৰিয়ে প্ৰৱেশ কৰিছিল জনাঞ্চলত আৰু সেই সময়তে দুকু চাওতাল নামৰ লোকজনক আক্ৰমণ কৰিছে বনৰীয়া গাহৰিয়ে বনৰীয়া গাহৰিৰ আক্ৰমণত দুকু চাওতাল নামৰ লোকজনৰ হাতত আঘাত পাইছে বাগৰি বনাঞ্চলৰ অধীনৰ হাৰমতিত সংঘটিত হৈছে এই ঘটনাটো আঘাতপ্ৰাপ্ত লোকজনক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে অঞ্চলটোত বনৰীয়া গাহৰিৰ বাবে আতংকৰ সৃষ্টি হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত উদ্ধাৰ বানত মাতৃৰ পৰা বিচ্ছিন্ন হোৱা এটা গঁড় পোৱালি কাজিৰঙাৰ হালধিবাৰীত পানবাৰী বন্যপ্ৰাণীয়ে উদ্ধাৰ কৰিছে আৰু পুনৰ সংস্থাপন কেন্দ্ৰত ট্ৰেংকুলাইজ কৰি উদ্ধাৰ কৰিছে ডেৰ বছৰীয়া গঁড় পোৱালিটো প্ৰায় তিনি ঘণ্টা প্ৰচেষ্টাৰ পাছত উদ্ধাৰ কৰা হৈছে গঁড় পোৱালিটো সোণাৰীত বানপানীত নিৰ্দিষ্ট লোকৰ মৃতদেহ উদ্ধাৰ সোণাৰীত বানপানীত সন্ধানহীন হৈছিল আই দেওবাৰী বাগিচা গাঁৱৰ বলুৰাম খাকলাৰী নামৰ বৃদ্ধ নগাজানত পৰি সন্ধানহীন হৈ আছিল লোকজন সোণাৰী বৰাহী চাহ বাগিচাত পানীৰে পৰিপূৰ্ণ বাগিচাৰ নলাত পৰি এগৰাকী মহিলাৰ মৃত্যু হৈছে ৰাধিকা দোচাদ নামৰ মহিলাগৰাকীয়ে বাগিচাৰ কাম সম্পূৰ্ণ কৰি ঘৰলৈ উভতাৰ পথতে পানী ভৰ্তি নলাত পৰি মৃত্যু হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তিনিচুকীয়াটো বান বিভীষিকা তিনিচুকীয়াৰ জিলাত বানপানী কমিছে যদিও বান যোৱাৰ পাছতো বানাক্ৰান্ত লোকৰ মাজত কিন্তু সমস্যাৰ অন্ত পৰা নাই বান যোৱাৰ পাছত তিনিচুকীয়া জিলাৰ নতুন গাঁৱত বানপীড়িতৰ মাজত হাহাকাৰ অৱস্থা বানাক্ৰান্তৰ অভিযোগ কোনো ধৰণৰ চৰকাৰী সাহাৰ্য পোৱা নাই বানপীড়িতসকলে বানৰ কবলত পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বহু জীৱ জন্তু এতিয়া জনাঞ্চলত প্ৰৱেশ কৰিছে বৃহস্পতিবাৰে পুৱাই বোকাখাটৰ কান্দুলিবাৰী গাঁৱৰ এজন লোকৰ ঘৰত এটা মাইকী সুপৰি পহু উদ্ধাৰ কৰা হয় পিছত বনকৰ্মীৰ এটা দলে পহুটো উদ্ধাৰ কৰি
বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰসংস্থাপন কেন্দ্ৰলৈ প্ৰেৰণ কৰে। ডিব্ৰুগড় বানৰ মাজতে বিদ্যুৎপৃষ্ট হৈ দুটি শিশুৰ মৃত্যু হৈছে। বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছে ৰূপম বৰা আৰু দিগন বৰাৰ। বগীবিলৰ ধনেকণাত সংঘটিত হৈছে ঘটনাটো। বুধবাৰে নিশা সংঘটিত হৈছে শোকাবহ ঘটনাটো। ডিব্ৰুগড় বানৰ মাজতে বিদ্যুৎপৃষ্ট হৈ মৃত্যু হোৱা লোকৰ সংখ্যা তিনিজনলৈ বৃদ্ধি পাইছে। মৰাণৰ খোৱাং অঞ্চলত বান পৰিস্থিতি সামান্য পৰিমাণে উন্নত হৈছে যদিও বৃহস্পতিবাৰে পুৱতি নিশা বাহনী পানী ভাঙি খোৱাং চামুহ গাঁও আৰু চেনিমাৰী সংযোগী ৰিং বান বানত নতুনকৈ প্ৰায় পাঁচখন গাঁও বুৰ যোৱাৰ আশংকা কৰা হৈছে। গহপুৰত বান কিছু কমিছে যদিও বহুলোকে এতিয়া সমস্যাত মোকাবিলা কৰি থাকিবলগীয়া হৈছে। বহু অঞ্চলত এতিয়াও পানী আৰু পানীৰ পৰা মুক্ত হোৱা নাই। গহপুৰ বৰদলনিত বানৰ বাবে ৰোগীক টুলুঙা নাৱত উঠাই আনিব লগা হৈছে চিকিৎসালয়লৈ। অৰুণাচল প্ৰদেশত ভয়ংকৰ ভূমিস্খলন বন্ধ হৈ পৰিছে। আলপাচিকাত সংযোগী পথটো পাহাৰৰ পৰা এটা প্ৰকাণ্ড শিলে খহি পৰিছে আৰু সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে সংযোগী পথছোৱা। পথৰ দুই কাষে শ যান বাহন আবদ্ধ হৈ পৰিছে এতিয়া পথটো। খহনীয়াৰ পৰা ৰক্ষা পাবলৈ নদীৰ ওচৰত এতিয়া নদীৰ পাৰত প্ৰাৰ্থনা কৰিছে গাঁওবাসীয়ে। দক্ষিণ কামৰূপৰ ছয়গাঁৱৰ মাকেলিত তীব্ৰ খহনীয়াই ধ্বংস কৰিছে মাটিবাৰী। খহনীয়াৰ পৰা পৰিত্ৰাণৰ উপায় বিচাৰি অৱশেষত ভগৱানৰ চৰণতে শৰণ লৈছে জনতাই। কলহী নদীৰ পাৰত আয়োজন কৰিছে সমূহীয়া প্ৰাৰ্থনা। দুদিন ধৰি হৈ থকা নেৰানেপৰা বৰষুণৰ ফলত কলহী নদীয়ে তীব্ৰ ৰূপ ধাৰণ কৰিছে। বৃহৎ অঞ্চললৈ ভাবুকি মাতি আনিছে কলহী নৈয়ে। গৰাখহনীয়াত সৰ্বশান্ত হৈছে মাটিভেটি। মাকেলি গাঁৱৰ দুটা পৰিয়ালৰ বাসগৃহ উচন হোৱাৰ উপক্ৰম হৈছে গৰাখহনীয়াত। ইতিমধ্যে এটা অংগনবাড়ী কেন্দ্ৰৰ এটা অংশ নদীৰ বুকুত বিলীন হোৱাৰ দিশে আগবাঢ়িছে। মানকাছত ভয়াৱহ বান পৰিস্থিতি বিপদসীমাৰ ওপৰেৰে বৈয়ে আছে ব্ৰহ্মপুত্ৰ। মহাবাহ ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে প্লাৱিত কৰিছে মানকাছৰ শতাধিক গাঁও। ঘৰৰ মুধচলৈ উঠিছে বাহনী পানী। মানকাছৰ ভাৰত বাংলা সীমান্তৰ বৰাই আলগা গাঁও পঞ্চায়ত শিশুমৰা খাকৰাছৰ বৰা আলগা আদি গাঁৱৰ প্ৰায় 2 শতাধিক লোক পৰিছে বানৰ কবলত। ঘৰ দুৱাৰ জলমগ্ন হৈ পৰাত ওখ স্থান বিচাৰি ঢাপলি মেলিছে বানাক্ৰান্তসকলে। প্ৰশাসনেও ইঞ্জিন চালিত নাৱেৰে চলাইছে উদ্ধাৰ অভিযান। বৰ্তমানো বিপদসীমাৰ ওপৰেৰে বৈয়ে আছে মহাবাহু ব্ৰহ্মপুত্ৰ। জলস্তৰ কিছু হ্ৰাস পাইছে যদিও ভয়াৱহ ৰূপ ধাৰণ কৰিয়ে আছে মহাবাহুৱে। অষ্টকান্ত দেৱালয়ৰ নামনিত থকা আৰ পৰ্বত আৰু অষ্টকান্ত পাহাৰৰ মাজত তীব্ৰ সোঁতত বৈছে ব্ৰহ্মপুত্ৰ। যমুনামুখৰ বান পৰিস্থিতি পৰিদৰ্শন হোজাই জিলা আয়ুক্ত লাচিত কুমাৰ দাসৰ দমকা ৰাজচক্ৰৰ 26খন ৰাজহ গাঁও বানত প্লাৱিত। একাংশ অসাধু ব্যৱসায়ীয়ে 50-100 টকাকৈ বানাক্ৰান্তক ট্ৰেক্টৰেৰে পাৰ কৰাত ক্ষোভিত হৈ পৰিছে আয়ুক্ত। জিলা আয়ুক্ত পাছত যাতায়াতৰ ক্ষেত্ৰত বিনামূলীয়া ব্যৱস্থা কৰে জিলা আয়ুক্তই। বানত নিখোজ হোৱা কাজিৰঙাৰ লুখুৰাখনীয়া মহপৰা এজন গাঁৱৰ এজন যুৱকৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে। বুধবাৰে সন্ধিয়া নাৱেৰে খেৰ আনি থকা অৱস্থাত পানীত পৰি সন্ধানহীন হৈছিল ৰমেশ মুণ্ডা নামৰ যুৱকজন। বৃহস্পতিবাৰে পুৱাৰে পৰা যুৱকজনৰ সন্ধানত NDRFএ চলাইছে অভিযান। আজিও বানৰ কবলত নলবাৰীৰ চৰাঞ্চল। জিলাখনৰ ভাংনামাৰী শিয়ালমাৰী আৰু নাপাৰা কিলাৰদিয়া আদি অঞ্চলত বান। ঘৰৰ মুঠচলৈ বৈছে পানী। ছাগলী গৰুৰ সৈতে সহ অৱস্থান কৰিবলগীয়া হৈছে বানাক্ৰান্ত। ধুবুৰী বিলাচীপাৰা বানাক্ৰান্ত অঞ্চল পৰিদৰ্শন কৰে ধুবুৰী লোকসভাৰ সাংসদ ৰখিবুল হুছেনে। যন্ত্ৰচালিত নাৱেৰে বিলাচীপাৰা গৰাখহনীয়া আৰু বানপানী পৰিদৰ্শন কৰে সাংসদগৰাকীয়ে। লগতে বানাক্ৰান্ত ৰাইজৰ সৈতে মত বিনিময় কৰে সাংসদগৰাকীয়ে। নুমলীগড়ৰ মহুৰামুখত নাও দুৰ্ঘটনাগ্ৰস্ত হৈ দুই কিশোৰৰ মৃত্যু হৈছে। বৰলুইটৰ নাও দুৰ্ঘটনাত মৃত্যু হৈছে লাহন মাহিলী পাপলু দাসৰ। বানৰ মাজতে মাছ চাপৰি দুৰ্ঘটনাগ্ৰস্ত হৈছে নাওখন। টুলুঙা নাওখনত আছিল কিশোৰসহ 5জন যুৱক। 3 যুৱকক উদ্ধাৰ কৰিছে স্থানীয় ৰাইজে। ভৰা ব্ৰহ্মপুত্ৰত টুলুঙা নাৱেৰে ঘাঁহ আনিবলৈ গৈছিল যুৱকৰ দলটো। জখলাবন্ধা বানাক্ৰান্তৰ কাষত কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সন্থাকে ধৰি বিভিন্ন দল সংগঠন আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তক খাদ্য সামগ্ৰীকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰী বিতৰণ কেন্দ্ৰীয় ছাত্ৰ সন্থাৰ। এই সময়লৈকে কলিয়াবৰ ৰাজচক্ৰৰ অন্তৰ্গত 32খন গাঁও জলমগ্ন হৈছে। ঘৰ দুৱাৰ এৰি শিবিৰতে দিন পাৰ কৰিছে জখলাবন্ধাৰ বানাক্ৰান্তই। বছৰৰ তৃতীয়টো বানত প্লাৱিত কামপুৰৰ বিস্তীৰ্ণ অঞ্চল। কপিলী নদী বাহনী পানীয়ে প্লাৱিত কৰিছে ন ন অঞ্চল। কপিলী নদী বাহনী পানীয়ে ছিঙি নিছে কামপুৰৰ কুঁৱৰীআটিৰ পৰা ধেমাজি গাঁৱত যোৱা পথটো, যাৰ ফলত এতিয়া বহিঃজগতৰ লগত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে 5খনকৈ গাঁৱৰ। মৰাণৰ খোৱাং বনাঞ্চলত খোৱাং অঞ্চলত বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। খোৱাঙত স্থাপন কৰা 3টাকৈ অস্থায়ী আশ্ৰয় শিবিৰ পৰিদৰ্শন কৰি বানাক্ৰান্তসকলৰ সৈতে মত বিনিময় কৰিছে আৰু ইয়াৰ পিছতে নাৱেৰে বান বিধ্বস্ত এলেকা পৰিদৰ্শন কৰিছে। 26 দিনে নিখোজ মহানগৰীৰ এগৰাকী বোৱাৰী। বোৱাৰীগৰাকী নিখোজক লৈ ৰাজ্যিক মহিলা আয়োগৰ তৎপৰতা। অহা 10 জুলাইৰ ভিতৰত আয়োগক প্ৰতিবেদন দাখিলৰ নিৰ্দেশ দিছে বশিষ্ঠ আৰক্ষী থানাক। উল্লেখযোগ্য যে 8 জুনৰ পৰা নিৰ্দেশ হৈ আছিল ডেইজি বৈশ্য নামৰ 42 বছৰীয়া মহিলাগৰাকী।
আৰু এই নিৰ্দেশৰ ঘটনাত শিক্ষক স্বামী সঞ্জয় বৈশ্য জড়িত থকাৰ সন্দেহ কৰিছে ডেইজি পৰিয়ালে। ন জুনত ফাঁচি বজাৰৰ মাছ খোৱা ঘাটত উদ্ধাৰ হৈছিল ডেইজিৰ মোবাইল ফোন আৰু পাৰ্চ। ইপিনে বশিষ্ঠ আৰক্ষীয়ে ঘটনাটোৰ তদন্ত নকৰাৰ অভিযোগ কৰিছে পৰিয়ালৰ লোকে, যাৰ বাবে ৰাজ্যিক মহিলা আয়োগৰ কাষ চাপিছে ডেইজি বৈশ্যৰ পৰিয়ালে। তামুলপুৰ জিলাৰ গুৰেশ্বৰ উগৰিত এগৰাকী নাবালিকাক যৌন নিৰ্যাতন। একেখন গাঁৱৰে লম্পট জোনাব আশ্ৰাফুদ্দিন লস্কৰ নামৰ লম্পটটোৱে নাবালিকাগৰাকীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ। ঘটনা সন্দৰ্ভত গুৰেশ্বৰ থানাত এজাহাৰ দাখিল কৰিছে নাবালিকাগৰাকীৰ মাতৃয়ে। ঘটনাৰ পাছৰে পৰা পলাতক হৈ আছে লম্পট। বানৰ বিভীষিকাৰ মাজতে নিৰ্লজ ঘটনা সংঘটিত হৈছে মৰাণত। বানত আশ্ৰয় দিয়াৰ চলেৰে নিজৰ ভিনীয়েকে খোলখালিয়েকক চলাইছে যৌন নিৰ্যাতন। খোৱাঙত যুৱতীগৰাকীৰ বানত ঘৰ বানত ডুব যোৱাৰ ফলত ভিনীয়েকৰ ঘৰলৈ আহিছিল থাকিবলৈ আৰু বাটতে ভিনীয়েকে যৌন নিৰ্যাতন চলাই খোলখালিয়েকক। ঘটনাৰ সময়ত যুৱতীগৰাকীয়ে চিঞৰ বাখৰ কৰাত স্থানীয় ৰাইজে উত্তম মাধ্যম সোধাই লম্পটটোক পাছত আৰক্ষীক চমজাই দিয়ে আমুন আলী। বৰপেটা চহৰত দিন দুপৰতে মহিলাৰ ডিঙিৰ পৰা সোণৰ চেইন লুটি নিলে চিলনী চোৰে। মটৰচাইকেলত অহা দুই চিলনী চোৰে বৰপেটাৰ মঞ্জু দাস নামৰ মহিলাগৰাকীৰ ডিঙিৰ পৰা লৈ যায় সোণ। পুত্ৰৰ কুকৰ্মৰ ফল ভুগিছে বৃদ্ধ তথা অসুস্থ পিতৃ মাতৃ আৰু পৰিয়ালৰ অন্য সদস্য। ধৰ্ষণ হত্যাকাণ্ডৰ লগত জড়িত থকা আৰু চৰকাৰী ভূমিত বসবাস কৰাৰ অভিযোগত 30 জুনত উচ্ছেদ হৈছিল 5টা পৰিয়াল আৰু উচ্ছেদৰ পিছতে ভৰ বাৰিষা মুকলি আকাশৰ তলতে থাকিবলগীয়া হৈছে এতিয়া পৰিয়ালকেইটাই। মাৰ্ঘেৰিটা বিধায়ক ভাস্কৰ শৰ্মাৰ বাসগৃহৰ সন্মুখত সৰু মৰাণ ছাত্ৰ সন্থাৰ প্ৰতিবাদ। দুদিনৰ পূৰ্বে পেঙেৰীৰ টেকখেনি বানপীড়িত শিবিৰত বানাক্ৰান্তক দুৰ্ব্যৱহাৰ আৰু মৰাণ ছাত্ৰ সন্থাৰ কৰ্মীক বিধায়কগৰাকীয়ে আক্ৰমণ কৰাৰ অভিযোগত সৰু মৰাণ ছাত্ৰ সন্থাই সাব্যস্ত কৰিছে প্ৰতিবাদ। সৰ্বভাৰতীয় নীট পৰীক্ষাত হোৱা ব্যাপক খেলিমেলিক লৈ আমগুৰিত যুৱ কংগ্ৰেছ মুণ্ডন কাৰ্যসূচী গ্ৰহণ। নগাঁও জিলাৰ জুৰিয়াৰ জেঙনিত সন্ত্ৰাস চলোৱা ঢেকীয়াপতীয়া বাঘক বিচাৰি বন বিভাগৰ অভিযান অব্যাহত। বাঘটো বুধবাৰে বন বিভাগে ট্ৰেংকুলাইজ কৰিছিল যদিও পিঞ্জৰাবদ্ধ কৰিব পৰা নাই বাঘটো। তিনিচুকীয়া জিলাৰ পেঙেৰী ডিব্ৰুজানত বন্যহস্তীৰ আক্ৰমণত এজন লোকৰ মৃত্যু হৈছে। তামোল বিক্ৰী কৰি মটৰচাইকেলেৰে ঘৰলৈ গৈ থকাৰ সময়তে বন্যহস্তীয়ে আক্ৰমণ কৰে সঞ্জীৱ দাস নামৰ লোকজনক। ৰাম দিয়াৰ পিছত হাজো গুৱাহাটী ৰাজপথৰ সমীপৰ 7 ডলাৰ এটা জলাশয়ত অৱস্থান কৰিছে এটা বনৰীয়া হাতীয়ে। ব্ৰহ্মপুত্ৰৰ বাহনী পানীত উটি অহা বনৰীয়া হাতীটোৰ উপদ্ৰপত এতিয়া শংকিত হৈ পৰিছে অঞ্চলবাসী। কলিয়াবৰৰ হাতীগাঁৱত পথ দুৰ্ঘটনা। ৰৈ থকা এখন ট্ৰাকৰ পিছফালে এম্বুলেঞ্চে মাৰে খুন্দা। বানপীড়িত এলেকাত কৰ্তব্য পালন কৰি উভতি আহিছিল এম্বুলেঞ্চখন। ৰঙিয়াত বিধ্বস্ত পথত ভূঁই ৰুই ৰাইজৰ প্ৰতিবাদ। ভাৰত ভূটান আন্তঃৰাষ্ট্ৰীয় ঘাইপথৰ পৰা গড় ভিতৰৰ বালাগাঁৱলৈ যোৱা পথটোৰ দুৰাৱস্থাৰ বাবে ৰাইজে সাব্যস্ত কৰিছে প্ৰতিবাদ। মহানগৰী থানাপাৰাস্থিত পৰিবহণ কাৰ্যালয়ৰ সন্মুখত গ্ৰেটাৰ গুৱাহাটী মেট্ৰ' টেক্সি সন্থাৰ প্ৰতিবাদ। বাটপথ বিধ্বস্ত হোৱাৰ বাবে বাহন চলাচলত অসুবিধা। ৰাজপথ সুচল কৰাকে ধৰি 4টা দাবী উত্থাপন কৰি সংস্থাটোৱে কৰিছে প্ৰতিবাদ। মানৰ সংঘাৰৰ মাজতে এইবাৰ বিধ্বস্ত পথৰ বাবে ৰহাৰ দীঘলীয়াৰ শংকৰ নগৰত মহিলাসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ। বঙাইগাঁৱত কুজিয়া নৈৰ ওপৰত থকা দলঙে জীয়াতু ভোগাইছে সাধাৰণ ৰাইজক। চৰাপাৰা আৰু বেদবাৰী সংযোগী নিৰ্মাণ পকী দলংখন বিগত 5টা বছৰে সম্পূৰ্ণ হৈ নুঠাত স্থানীয় ৰাইজে কৰিছে প্ৰতিবাদ। বাইহাটা চাৰিআলি গুৰেশ্বৰ বঙালীপাৰা পথৰ দুৰাৱস্থা। জৰাজীৰ্ণ পথটোত এতিয়া পুখুৰী সদৃশ গাঁত। পথটোৰ মেৰামতিৰ বাবে শীঘ্ৰে প্ৰতিবাদ কৰাৰ দাবী কৰিছে। দেৰগাঁৱৰ চৰাই চাপৰিত বানৰ মাজতে নাৱৰ পৰা পৰি মৃত্যু হৈছে কণ্ঠশিল্পী বিশ্বজিৎ ভূঞাৰ। বাসগৃহত উপস্থিত হৈছে সাংসদ কামাখ্যা প্ৰসাদ তাছা। সাংসদগৰাকীয়ে বিশ্বজিৎ ভূঞাৰ বৃদ্ধ পিতৃৰ লগতে পৰিয়ালৰ লোকসকলক সাক্ষাৎ কৰি পৰিয়ালটোক সমবেদনা জনায়। বজাৰত এতিয়া হুৰাহুৰে বাঢ়িছে পাচলিৰ দাম। ৰাজ্যত বানৰ বাবে শাক পাচলিৰ উৎপাদন হ্ৰাস পোৱাৰ গণনা লৈ বজাৰত বাঢ়িছে শাক পাচলিৰ মূল্য। বানাকাণ্ডক সাহায্য প্ৰদানৰ বাবে চৰকাৰ প্ৰশাসনৰ সমান্তৰালকৈ লায়ন্স ক্লাব আৰু সাহায্য আগবঢ়াইছে। কলিয়াবৰৰ এখন বিশেষ ট্ৰাকযোগে 5 শতাধিক লোকৰ বাবে সাহায্য প্ৰদান কৰিছে লায়ন্স ক্লাবে। বিশ্ব ঐতিহ্য মানস ৰাষ্ট্ৰীয় উদ্যানত জীৱ জন্তু মুক্ত বিচৰণৰ নান্দনিক দৃশ্য। মানস ৰাষ্ট্ৰীয় উদ্যানৰ বাঁহবাৰী ৰেঞ্জৰ পুৰিবিল বন শিবিৰত বন্যহস্তীৰ লগতে গড়ৰ জলকিলি দেখিবলৈ পোৱা গৈছে। বেবেজীয়া ডিমৌ বাইপাছৰ অত্যাধুনিক হোটেল ক্ৰিয়াঞ্চ মুকলি কৰা হৈছে। বিশিষ্ট কণ্ঠশিল্পী গীতালী দেৱী, জনপ্ৰিয় অভিনেত্ৰী পাখী ৰাজবংশে মুকলি কৰে হোটেলখন। বৃহস্পতিবাৰে অনুষ্ঠিত হয় সংসদীয় নিৰ্বাচন। ব্ৰিটেইনৰ সময় অনুসৰি পুৱা 7 বজাৰ পৰা আৰম্ভ হোৱা ভোটগ্ৰহণৰ অন্ত পৰিব নিশা 10 বজাত। আৰু ইয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱা। নমস্কাৰ। এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল।